জব আপডেট প্ৰচেছ চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। ইয়াৰে যিটো এছাম পুলিচ কনষ্টেবল এ বি বিৰ যিটো কনষ্টেবল আছিলে তাৰ যিবিলাক ভেনু আছিলে সেই ভেনুবিলাকৰ লিষ্ট অলৰেডি মৰা হৈছে, সেইবিলাক চাওক আপোনালোকে দেখুৱাই দিছোঁ। ইয়াতে বাক্সা ডিষ্ট্ৰিক্টত ক'ত মাতিব, ইয়াতে পেৰেড গ্ৰাউণ্ড অফ পুলিচ ৰিজাৰ্ভ বাক্সা, এইটো বৰবৰী চাগে, বৰপেটাত মাতিব পুলিচ ৰিজাৰ্ভ ফিল্ড বৰপেটা। বিশ্বনাথত মাতিব প্লে গ্ৰাউণ্ড অফ চাৰিআলি হায়াৰ ছেকেণ্ডেৰী স্কুলত, তাত মাতিব যিটো লিহুগাঁও বুলি লিখা আছে, ইয়াতে বিশ্বনাথ চাৰিআলি ৰেইলগেট ষ্টেডিয়াম ফিল্ড। বঙাইগাঁৱৰ যিখন আছে সেইটো পেৰেড গ্ৰাউণ্ড অফ 8 APBN অভয়াপুৰীত মাতিব। তাৰপিছত কাছাৰত যিটো আছে পুলিচ পেৰেড গ্ৰাউণ্ড শিলচৰ। তাৰপিছত চৰাইদেউৰ যিখন আছে সোণাৰী পাব্লিক প্লে গ্ৰাউণ্ড সোণাৰী চৰাইদেউ। চিৰাঙৰ যিখিনি আছে সেইখিনি আছে চিৰাঙৰ কাজল গাঁও স্পৰ্টছ কমপ্লেক্স। দৰঙত মাতিব পেৰেড গ্ৰাউণ্ড অফ পুলিচ ৰিজাৰ্ভ, এইটো ভালদৰে চিনি পোৱা নাই, মঙলদৈ শদিয়াৰ পৰা মঙলদৈ চাগে, এইখিনি ভালদৰে চাই ল'ব আপোনালোকে যিকেইখন ডিষ্ট্ৰিক্টৰ হয়। বাকী ইয়াৰে যিটো ধেমাজি আছে ধেমাজি স্পৰ্টছ ষ্টেডিয়াম ধেমাজি। ধুবুৰীৰ আহিব ট্ৰেইনিং গ্ৰাউণ্ড 20 APBN পানবাৰী। ডিব্ৰুগড় পেৰেড গ্ৰাউণ্ড অফ পুলিচ ৰিজাৰ্ভ ডিব্ৰুগড়। তাৰপিছত ডিমা হাছাও আছে, ঠিক তেনেদৰে আপোনালোকে ভালদৰে চাই যাব। লাহে লাহে স্ক্ৰল কৰিছোঁ, গোৱালপাৰা দি আছে গোলাঘাট হাইলাকান্দি ৱেষ্ট কাৰ্বি আংলং হামৰেণ হোজাই। লাহে লাহে স্ক্ৰল কৰি দিছোঁ, আপোনালোকে চাই যাওক, গোটেইখিনি মই পঢ়াই দিয়া হোৱা নাই। তো ইয়াতে যিটো যোৰহাট আছে পুলিচ ৰিজাৰ্ভ গ্ৰাউণ্ড যোৰহাট মাতিব কামৰূপ, এইটো ৰুৰেল হয়, কামৰূপ ৰুৰেল পেৰেড গ্ৰাউণ্ড অফ CDU বেটেলিয়ন হেডকোৱাৰ্টাৰ মান্দাকাটাত মাতিব। কামৰূপ মেট্ৰ'ৰ 4 APBN পেৰেড গ্ৰাউণ্ড কাহিলিপাৰা। কাৰ্বি আংলঙৰ আছে পেৰেড গ্ৰাউণ্ড অফ 23rd APR BN, তাৰ ইয়াৰ আছে কাৰ্বি আংলং। তাৰপিছত কৰিমগঞ্জ আছে কোকৰাঝাৰ লখিমপুৰ, আপোনালোকে চাই ল'ব এইখিনি, মই লাহে লাহে স্ক্ৰল কৰি দিছোঁ। তাৰপিছত আছে মাজুলী মৰিগাঁও নলবাৰী নগাঁও শিৱসাগৰ। তো বাকীকেইখন ডিষ্ট্ৰিক্টৰ ইয়াৰ তলত আছিলে বাৰু সেইকেইখন ডিষ্ট্ৰিক্ট, মই অতি সোনকালে আপলোড দি আছোঁ ভিডিঅ'। তো ভিডিঅ'টোত এইখিনি, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে ফিজিকেলৰ কাৰণে আপোনালোকে প্ৰস্তুতি চলাই থাকক। ধন্যবাদ।